পোন প্ৰথমে মই মোৰ চেনেলটিলৈ আপোনালোকক সকলোকে স্বাগতম জনালোঁ। আজি মই লৈ আহিছোঁ আপোনালোকৰ বাবে ইলিচ মাছৰ এটা ৰেচিপি। এয়া দেখিছে ইলিচ মাছখিনি মই আজি সৰিয়হৰ লগত বনাম, ক'লা সৰিয়হ হয়। যোৱা বছৰ সৰিয়হ হয় ঘৰতে অলপমান সৰিয়হ খেতি কৰিছিল, তাৰে কেইটামান সৰিয়হ থৈ দিছিলোঁ, তাৰে হয় সৰিয়হখিনি। আৰু ইফালে মই লগত লৈছোঁ আলু দুটা, আদা নহৰু জলকীয়া পেষ্ট অলপমান লৈছোঁ, আৰু বিলাহী লৈছোঁ দুটা, কেঁচা জলকীয়া চাৰিটা, আৰু পিঁয়াজ দুটা, আৰু অলপমান ধনিয়া পাত লৈছোঁ। তেনেহ'লে বলকচোন মইনো আজি ইলিচ মাছৰ ৰেচিপিটো কেনেকুৱা বনাওঁ তাকে আপোনালোকে চাওক। হয়তো সকলোৱে বনাব জানে, কিন্তু মইনো কেনে বনাওঁ তাকে আপোনালোকক দেখাবলৈ ওলাইছোঁ। তেনেহ'লে বলক বেছি পলম নকৰি আমি মেইন ৰেচিপি ভিডিঅ'টিলৈ আগবাৰোঁ। পাচলিখিনি বাকলিৰে ভালদৰে ধুই লোৱা হৈছে। এতিয়া মই এইখিনি প্ৰথমে কাটি লওঁ। মোৰ পাচলিখিনি কটা হৈ গ'ল, মই আলুকেইটা দীঘল দীঘলকৈ কাটিছোঁ, আপোনালোকে দেখিছে ভিডিঅ'ত। আৰু ইফালে মই এতিয়া সৰিয়হখিনি মিক্সিত পেষ্ট বনাই ল'ম অলপমান পানী দি। তেনেহ'লে প্ৰথমে মই এইখিনি পেষ্ট বনাই ল'ম। সৰিয়হখিনি মোৰ পেষ্ট বনোৱা হৈ গ'ল। এতিয়া মই ইয়াতে সামান্য পৰিমাণৰ অলপমান ৰেড চিলি দিছোঁ। এতিয়া মই এইখিনি মিক্স কৰি ল'ম। এইখিনি মোৰ মিক্স কৰা হৈ গ'ল। এতিয়া মই গেছৰ চুলত কেৰাহী এখন পাতি দিওঁ। মই গেছৰ চুলত কেৰাহীখন পাতি দিলোঁ। কেৰাহীখন অলপ গৰম হোৱাত মই ইয়াত অলপমান মিঠাতেল দিম। তেলখিনি গৰম হোৱাত মই এতিয়া ইয়াত পিঁয়াজখিনি দি দিম, লগত কেঁচা জলকীয়া কেইটাও দি দিলোঁ। পিঁয়াজখিনি অলপ ৰঙচুৱা হৈ অহাত মই এতিয়া ইয়াত আলু আৰু বিলাহীখিনিও দি দিলোঁ। এতিয়া মই ইয়াত সোৱাদ অনুসৰি নিমখ আৰু হালধি অলপো দি দিলোঁ। এইখিনি লৰাই মই এতিয়া অলপ সময় এইখিনি ঢাকোন মাৰি থৈ দিম সিজিবৰ বাবে। এইখিনি বিলাহীখিনি মোৰ প্ৰায় সিজি আহিছে। এতিয়া বিলাহীখিনি সিজি অহাত মই এতিয়া ইয়াত সৰিয়হৰ পেষ্টখিনি দি দিম। সৰিয়হৰ পেষ্টখিনি দিয়াৰ পিছত মিক্সি জাৰটোত অলপমান পেষ্ট লাগি আছে, তাতে অলপমান পানী দিম। মই এইখিনি পানীখিনি দি দিছোঁ, মই আৰু এক্সট্ৰা পানী নিদিওঁ। এতিয়া মই এইখিনি অলপ সময় লৰাই মই এতিয়া ইয়াতে আদা নহৰু জলকীয়া পেষ্টখিনিও দি দিম লগত। মই এতিয়া অলপ সময়ৰ বাবে ঢাকোনখন মাৰি থৈ দিম। মোৰ তৰকাৰীখন প্ৰায় হ'বলৈ হৈছে আৰু মোৰ আলুকেইটা ভালদৰে সিজি আহিছে। এতিয়া আলুখিনি সিজি অহাত মই এতিয়া ইয়াত মাছকেইটাও দি দিম। আৰু লগত ধনিয়া পাতখিনিও দি দিলোঁ। এতিয়া মই এইখিনি কম জুইত 4 মিনিটমান থাকিবলৈ দি গেছটো অফ কৰি দিম। এতিয়া মই গেছটো অফ কৰি দিম। তৰকাৰীখন হৈ অহাত মই পৰিৱেশনৰ বাবে প্লেট এখনত বাকি ললোঁ। আপোনালোকে এবাৰ এনেকৈ ট্ৰাই কৰি চাবচোন, খাবলৈ খুবেই টেষ্টি হয়। সকলোৱে বনাব জানেই, কিন্তু মইনো কেনেকৈ বনালোঁ তাকে আপোনালোকক দেখুৱালোঁ। আৰু আপোনালোকৰ যদি মোৰ আজি ৰেচিপিটো চাই ভাল পায় তেনেহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব আৰু চাইডত থকা বেল আইকন বেলটো অল কৰি দিব, যাতে মোৰ আহিবলগীয়া ভিডিঅ' ন'টিফিকেশ্যনবোৰ আপোনালোকে পাই থাকে। তেনেহ'লে আজিলৈ আহিছোঁ, ভিডিঅ'টি শেষলৈ চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ।